এই মুহূর্তে অসমবাসী রাইজক জানাই আছো ডাঙৰ খবৰ। চৰকাৰীগৰৰ জিওটেক কৰা ঘৰ লিষ্ট আপুনি কেনেকৈ চেক কৰিব আপোনাৰ স্মার্টফোনৰ সহায়তে আজি আপোনাক এইটো ভিডিঅ'ৰ মাধ্যমত সম্পূৰ্ণকৈ দেখুৱাই যাম, কিয়নো আপোনাৰ জিওটেক কৰা ঘৰৰ লিষ্ট আপোনালোকৰ মোবাইল ফোনৰ জৰিয়তে চেক কৰিব পাৰিবনে নাই সেই আপোনাক দেখুৱাম। যদি আপোনালোকৰ 2018 চনৰ ঘৰৰ লিষ্টত নামটো অন্তৰ্ভুক্ত হৈ আছে তেন্তে আপুনি কেনেকৈ চেক কৰিব, আপোনাৰ কিন্তু কিছুমান সময়ত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো প্ৰয়োজন হৈ থাকে, সেই আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ সহায় কেনে কিন্তু আপোনালোকে চেক কৰিব পাৰিব আপোনালোকৰ ঘৰৰ লিষ্ট আপুনি কেনেকৈ চেক কৰিব আপোনাক দেখাই আছোঁ সম্পূৰ্ণকৈ চাই থাকিব। আপুনি প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব, অপেন কৰি আপুনি চাৰ্চ কৰিব জিওটেক হাউচ লিষ্ট আসাম, এইখিনি লিখি আপুনি চাৰ্চ কৰিব। এতিয়া আপুনি তলত স্ক্ৰল কৰি দেখুৱাব ইয়াতে এটা অপশ্যন দেখা পাইছে ৰুৰেল ডট আসাম ডট জিঅ' ভি ডট ইন, আপুনি এইখন লিংকতে ক্লিক কৰিব। ক্লিক কৰিলে চক পেজটো এনেকুৱাকৈ খোল যাব, ওপৰত থ্ৰীডত ক্লিক কৰিব, তলত স্ক্ৰল কৰি ইয়াতে ডেস্কটপত প্ৰথমতে আপুনি পেজটো অপেন কৰি লৈ ল'ব। এতিয়া চাওক আপোনালোকৰ ওচৰত অলপ সময় লোডিং ল'ব, লোডিং লোৱাৰ পিছত আপোনালোকৰ ওচৰত সম্পূৰ্ণকৈ পেজটো খোল খাই যাব। এতিয়া আপুনি তলত আহি দেখা পাব ইয়াতে এটা অপশ্যন দেখা পাইছে আপুনি পঞ্চায়ত ইজ পাৰ্মানেণ্ট ৱেট লিষ্ট প্ৰপাৰ্টি লিষ্ট জাষ্ট দেখা পাব ইয়াতে এভেইলেবল হেয়াৰ, ইয়াতে হেয়াৰ বুলি এটা অপশ্যন দেখা পাইছে আপুনি হেয়াৰত ক্লিক কৰিব। ইয়াতে চাওক আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ আহি যাব, ইউ আৰ বিং ৰিডাইৰেক্ট টু এন এক্সটাৰনেল ৱেবছাইট জাষ্ট আপুনি অ'কে কৰিব। অ'কে কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব, ৱেইট কৰাৰ পিছত আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ খোল যাব। এতিয়া তলত দেখা পাব ইয়াতে ষ্টেট, ইয়াৰ পৰা আপোনালোকৰ ষ্টেটটো প্ৰথমতে আপুনি চিলেক্ট কৰি লৈ ল'ব, লৈ লোৱাৰ পিছত দেখা পাব আপোনালোকৰ ওচৰত অলপ সময় লোডিং ল'ব, তলত স্ক্ৰলিংটো দেখা পাব আকৌ চিলেক্ট ইয়াতে ক্লিক কৰিব, ইয়াৰ পৰা আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট আপোনালোকৰ ডিষ্ট্ৰিক্টটো আপুনি চিলেক্ট কৰি লৈ ল'ব, লৈ লোৱাৰ পিছত দেখা পাব আকৌ প্ৰচেচিং ল'ব। এতিয়া তলত দেখা পাব ইয়াতে আপোনালোকৰ আকৌ চিলেক্ট আহি যাব, চ' আপোনালোকে আকৌ চিলেক্ট কৰিব লাগিব। যেতিয়া আপুনি চিলেক্টত ক্লিক কৰিব ইয়াৰ পৰা আপোনালোকৰ ব্লকটো আপুনি চিলেক্ট কৰি লৈ ল'ব, যেতিয়া আপুনি ব্লকটো চিলেক্ট কৰিব চিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আকৌ অলপ সময় প্ৰচেচিং ল'ব, প্ৰচেচিং লৈ লোৱাৰ পিছত আপোনালোকৰ ওচৰত আৰু এটা পেজ খুলি যাব। ডিয়াৰ গাইজ, ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এখন সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেক্ষেত্ৰত চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ হেল্পফুল ভিডিঅ' যেতিয়া লৈ আহিম আপোনালোকৰ ওচৰত অতি প্ৰথমতে আহি যাব। এতিয়া চাওক আকৌ চিলেক্ট ইয়াতে ক্লিক কৰিব, ইয়াৰ পৰা আপোনাৰ যিখন পঞ্চায়ত পঞ্চাছটো আপুনি চিলেক্ট কৰি লৈ ল'ব, লৈ লোৱাৰ পিছত দেখা পাব আপোনালোকৰ ওচৰত অলপ সময় প্ৰচেচিং লৈ আছে। এতিয়া তলত দেখা পাব ইয়াতে মানে কেপচা দেখা পাইছে 46-80, কোনোবা ক্ষেত্ৰত আপোনালোকে ইয়াতে মাইনাছো আহিব পাৰে, সেয়ে আপোনালোকৰ মাইনাছ দিশ হৈছে, কোনোবা ক্ষেত্ৰত আপোনালোকে ইয়াতে প্লাছো আহিব পাৰে, সেয়ে আপোনালোকৰ অনুযায়ী ইয়াতে বহাই দিব লাগিব। জাষ্ট আপুনি যেনেকুৱাকৈ দেখাইছোঁ সেনেকুৱাকৈ আপুনি বহাই দিব, বহাই দিয়াৰ পিছত তলত দেখা পাব ইয়াতে এটা অপশ্যন দেখা পাইছে আপুনি ছাবমিট, আপুনি ছাবমিটত ক্লিক কৰিব, ছাবমিটত ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব, ৱেইট কৰাৰ পিছত আপোনালোকৰ ওচৰত সম্পূৰ্ণকৈ লিষ্টটো খোল যাব, যিটো লিষ্টটো আপোনালোকে দেখাই আছোঁ সম্পূৰ্ণকৈ আপোনালোকে নিজে চেক কৰিব পাৰিব আপোনালোকৰ স্মাৰ্টফোনৰ জৰিয়তে। ডিয়াৰ ভিউয়াৰ্ছ, আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, তেন্তে বলত দেখা পাব আপোনালোকৰ ওচৰত সম্পূৰ্ণকৈ লিষ্টটো আহি যোৱাৰ পিছত আপুনি লিষ্টটো কেনেকুৱাকৈ PDFত ডাউনলোড কৰিব। যদি আপোনালোকে এইখন লিষ্টত নামটো নাথাকে তেনেক্ষেত্ৰত আপোনালোকৰ আধাৰ কাৰ্ড আৰু আপোনালোকৰ ভোটাৰ কাৰ্ডটো লৈ আপোনালোকৰ পঞ্চায়ত গৈ কিন্তু আপোনালোকৰ সম্পূৰ্ণকৈ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো লৈ আহিব পাৰিব চৰকাৰী ঘৰত, যিকোনো চৰকাৰী ঘৰত আপোনালোকৰ 18 হওক অথবা 2011 হওক। এতিয়া চাওক তলত আপোনালোকৰ ডাউনলোড কৰাৰ কাৰণে ইয়াতে দুটা অপশ্যন দেখা পাইছে, ডাউনলোড এক্সেল তাৰপিছত ডাউনলোড PDF, যিকোনো এটাৰ সহায়ত কিন্তু আপুনি ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া আপোনালোকে তলত ডাউনলোড কৰাৰ কাৰণে কি কি অপশ্যন দেখা পাইছে সম্পূৰ্ণকৈ দেখাইছোঁ চাই থাকিব। আজিৰ মোৰ ভিডিঅ'খনত আপোনালোকে এইখিনি সৰু ইনফৰ্মেশ্যন দিবলগীয়া আছিলে, চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।